ব্লগ এটাত আপোনালোকে দেখিবলৈ পাইছে। এইটো এটা ব্লগ হয়, অলপ ব্লগ শ্বুট কৰিলোঁ আজি। ইয়াৰে লোকেশ্যনটো মোৰ মানে অতিকৈ প্ৰিয় আৰু যেতিয়াই সময় পাওঁ গাড়ীৰ পৰা নামি ইয়াতে এবাৰ হ'লেও এনেকৈ চাবলৈ আহোঁ আৰু একদম মানে ভাল লাগি যায় আৰু মন প্ৰাণ। সেইকাৰণে আপোনালোককো দেখুৱাইছোঁ এই ব্লগটো। ইয়াৰে অলপ কামো চলি আছে বৰ্তমান। ইয়াৰে কাষে কাষে এতিয়া মাথোৱাৰীৰ কাম চলি আছে, মাথোৱাৰী হ'ব। মাথোৱাৰী হ'লে বৰ্তমান এতিয়া আপোনালোকে আহিলে মাৰ্চ এপ্ৰিল মাহত এতিয়া যদি আহে এনেকৈ এই ব্লগটো দেখিবলৈ পাব, কিন্তু বাৰিষা ছিজনত আপোনালোকে আহিলে এইটো এনেকৈ দেখিবলৈ নাপাব, কাৰণ পানী দিয়ে কমপ্লিট ভৰি যাব নদীৰ পানী দিয়ে। এইটো ব্ৰহ্মপুত্ৰ নদী দেখিবলৈ পাইছে, সেইটো ব্ৰহ্মপুত্ৰ নদী হয়, ইয়াৰে পানী দি কমপ্লিট ভৰি যায়। সেইকাৰণে আমি আপোনালোকে এতিয়া আহিলে এই এপ্ৰিল মাহত আহিলে এনেকৈ মানে এই ব্লগটো দেখিবলৈ পাব, এই ঠাইখিনি এনেকৈ দেখিবলৈ পাব। মোৰ মানে বহুত বিৰাট ভাল লাগি যায় আৰু এই ব্লগটো, এতিয়াতো আৰু বেছি ভাল লগা হৈ পৰিছে, কাৰণ ইয়াতে মাথোৱাৰী কাম চলি আছে, হ'লে গাড়ীবিলাক আহি আছে। আহিলে আগতে এইটো সুবিধা নাছিল, এনেদৰে মানে নদীৰ কাষলৈ এনেকৈ আহিব পৰা নগৈছিল, কিন্তু এতিয়া বৰ্তমান মানে নদীৰ কাম চৰি মাথোৱাৰী কাম চলি আছে, কাষে মানে একদম ৰাস্তা কাষে সেইবিলাক মাথোৱাৰী বনাই আছে, দেখিছে আপোনালোকে দেখিবলৈ পাইছে নে নাই। মাথোৱাৰী কাম চলি থকাৰ কাৰণে এতিয়া মানে একদম নদীৰ কাষলৈ আহিব পাৰে আপোনালোকে, হ'লে আপোনালোকে আহক। দেখিছে গাড়ী এখন যাই আছে, এতিয়া মাথোৱাৰী কাম চলি আছে আৰু ফুল লেন হ'ব। মই এনে এওঁলোকক সোধা মিলা কৰোঁতে তেওঁলোকে ক'লে আৰু এনেকৈ ফুল লেন হ'ব বুলি, এতিয়া এনেকৈ চলি আছে। যদি এইখিনি সময়ত আহক আপোনালোকে, বঢ়িয়া লাগিব, ভাল লাগিব ইয়াতে আহি। আপোনালোকে আহক, ফটো শ্বুট কৰিবৰ কাৰণে, কেপচাৰ কৰিবৰ কাৰণে এইখিনি জেগা, এইখিনি ঠাই সুন্দৰ আৰু। ইয়াৰে এড্ৰেছ মই আপোনালোকক কওঁ যদি আপোনালোকে নাজানে। যদি আপোনালোকে গুৱাহাটী ছাইডৰ পৰা আহিছে, জালুকবাৰী পাৰ হৈ শৰাইঘাট ব্ৰিজ পাৰ হৈ চেকপোষ্ট পাব, চেকপোষ্টৰ পৰা আমিনগাঁও ছাইডে আহিব, আমিনগাঁও ছাইডে আহিব, আমিনগাঁও ছাইডে আহি আপোনালোকে আমিনগাঁও পাৰ হৈ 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 আজ্ঞাথুৰী পাব। আজ্ঞাথুৰী মানে তাতে এটা গণেশ মন্দিৰ আছে, আজ্ঞাথুৰী টাৰ্ণিংটোৰ মই এটা ভিডিঅ' শ্বুট কৰিছোঁ, হ'লে সেই জেগাখিনিতে সেই আজ্ঞাথুৰী টাৰ্ণিংটোতে মানে এই ব্লকটো হয়, এই ঠাইডোখৰ হয়, মানে মোৰ অতিকৈ প্ৰিয় আৰু অতি সুন্দৰ জেগা আৰু। মই এই ঠাইখিনি মই আগতেও বহুত ফটো শ্বুট কৰিছোঁ, সেইকাৰণে মোৰ বিৰাট পচন্দৰ জেগা। সেইকাৰণে মই এনেকৈ এনেদৰে সময় পালে আহোঁ, আজি আপোনালোককো দেখুৱাইছোঁ এই ঠাইডোখৰ। যদি আপোনালোকে ইচ্ছা কৰে, সময় আছে, বা যেতিয়াই মানে এনেকৈ হলিডে পায় বা হলিডে হ'লে বন্ধ বাৰ হ'লে ইয়ালৈ আহক। মানে এটা ক'ব গ'লে পিকনিক স্পট বুলিও ক'ব পাৰি, কাৰণ পিকনিক স্পটো হয় এইটো। জানুৱাৰী, এক ডিচেম্বৰ, এক জানুৱাৰী এই সময়ত ইয়াতে মানুহবিলাকে আহে পিকনিক খায় এই ঠাইডোখৰত, হ'লে পিকনিক স্পটো হয়। আপোনালোকে যদি আহে আহিব পাৰে। দেখিবলৈ পাইছে মই এতিয়া বৰপুত্ৰ নদীৰ কাষত দেখিছে সুন্দৰ ব্লগ আৰু। মই আজিলৈকে এনেদৰে আহিব পৰা নাছিলোঁ নদীৰ কাষলৈ, কাৰণ আগতে অলপ প্ৰব্লেম আছিল। এতিয়া যেতিয়াৰ পৰা মাথাউৰি কাম আৰম্ভ হৈছে তেতিয়াৰ পৰা মানে ৰাস্তাটো ক্লিয়াৰ হৈছে, এনেদৰে আহিব পাৰি। যদি আপোনালোকে ভাবি আছে ইয়ালৈ আহিম বা ফটোশ্বুটৰ কাৰণে বেষ্ট আৰু, ফটোশ্বুট কৰিবৰ কাৰণে এই ঠাইডোখৰ বেষ্ট আৰু, যদি আপোনালোকে সেনেদৰে আহিব পাৰে ফটোশ্বুট কৰিবৰ কাৰণে। দেখিছে আপোনালোকে মই নদীৰ একদম বহু কাষলৈ আহি গৈছোঁ, দেখিছে মোৰ ভৰি একদম লেতেৰা হৈ পৰিছে, মোৰ জোতাত বালু সোমাই গৈছে, বালু সোমাই যায় একদম মানে বেয়া কণ্ডিশ্যন হৈ গৈছে, মই খুলি পেলালোঁ জোতা, সেইকাৰণে দেখিছে। ইয়াতে মই অলপ সময় কটাম, বিৰাট ভাল লাগিছে আজি এনেদৰে আহি ইয়ালৈ। Thank you.
জেসিবি দেখিছে থাকে জুম কৰি দিওঁ। এইবিলাক মাথোৱাৰী কাম কৰি আছে চাইডেও, তেতিয়া ৰাস্তাৰ কাষে কাষে মাথোৱাৰী হ'ব, তেতিয়া আৰু ভাল লগা হ'ব। আৰু মাথোৱাৰী কাষে কাষে আহি আপোনালোকে এনেদৰে নদীৰ দৃশ্য, ঠাইৰ এই দৃশ্য চিনাৰী উপভোগ কৰিব পাৰিব। বিৰাট ভাল লাগিছে আৰু ফ্ৰেণ্ড, এনেদৰে আগতে আহি পোৱা নাছিলোঁ, আজি আহিছোঁ, বিৰাট ভাল লাগিছে আৰু। আপোনালোকে যদি ইচ্ছা কৰে, যদি ভাবি আছে সৰুতে আমি ক'ত যাওঁ, এনেকুৱা ঠাই বিচাৰি আছে য'ত নেকি ফটো শ্বুটৰ কাৰণে বেষ্ট, ফটো শ্বুট কৰিবৰ কাৰণে ভাল, আপুনি এইডোখৰ ঠাইলৈ আহক। মই কৈছোঁ আপোনালোকে ইয়ালৈ আহি একদম মানে বহুত ফিল নকৰিব, একদম ভাল লাগিব, আপোনালোকে মানে একদম মন প্ৰাণ ভাল হৈ যাব আৰু।